আজিৰ আছে ৰাজ্যৰ সামগ্ৰিক বান পৰিস্থিতি অপৰিৱৰ্তিত বাইছখন জিলাৰ প্ৰায় দহ লাখ লোক বানৰ কবলত কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ বৃহৎ অঞ্চল জলমগ্ন ৰাজ্যৰ বান পৰিস্থিতি জোৰা মৰাৰ বাবে জিলাবোৰলৈ ছয়চল্লিছ কোটি টকা মুকলি প্ৰধানমন্ত্ৰী গৰীব কল্যাণ যোজনাৰ বিশেষ পেকেজৰ অধীনত ৰাজ্যৰ আঠ লখৰো অধিক হিতাধিকাৰীলৈ দ্বিতীয় কৃষ্টিৰ অৰ্থ সাহায্য কভিড নাইণ্টিনৰ বিৰুদ্ধে প্ৰতিৰোধমূলক ব্যৱস্থা হিচাপে কামৰূপ মহানগৰ জিলাত লকডাউন অব্যাহত গুৱাহাটীত বাৰখন চিকিৎসালয় আৰু একত্ৰিছটা কোৱিড কেয়াৰ কেন্দ্ৰত নমুনা পৰীক্ষাৰ বাবে কৰণাৰ লক্ষণ থকা লোকক আগবাঢ়ি আহিবলৈ স্বাস্থ্যমন্ত্ৰীৰ আহান আৰু ভাৰতত কোৱিড নাইণ্টিনত আক্ৰান্তৰ সংখ্যা পাঁচ লাখ আঠচল্লিছ হাজাৰলৈ বৃদ্ধি প্ৰায় দুই লাখ দহ হাজাৰ চিকিৎসাধীন ৰাজ্যৰ বান পৰিস্থিতিয়ে জটিল ৰূপ ধাৰণ কৰিছে যোৱা কেইবাদিনো দি থকা নেৰানেপেৰা বৰষুণৰ ফলত ব্ৰহ্মপুত্ৰৰ লগতে আন কেইবাখনো নৈ উপনৈৰ পানী বিপদসীমাৰ ওপৰেদি বৈ থকাৰ ফলত ৰাজ্যৰ বান পৰিস্থিতিয়ে শোচনীয় ৰূপ ধাৰণ কৰিছে যোৰহাটৰ নিমাতীঘাট গোৱালপাৰা ধুবুৰী তেজপুৰ গুৱাহাটীত ব্ৰহ্মপুত্ৰৰ পানী বিপদসীমাৰ ওপৰেদি বৈ থকাৰ লগতে বুঢ়ীদিহিং ধনচেৰী জীয়াভৰলি কপিলি পুথিমাৰী পাগলাদিয়া আদি নৈৰ জলস্তৰো বিপদসীমাৰ ওপৰেদি বৈ আছে ইপিনে গুৱাহাটী আৰু ইয়াৰ পাৰ্শ্বৱৰ্তী অঞ্চলবোৰত হোৱা ভূমিস্খলনেও সমস্যাৰ সৃষ্টি কৰিছে শেহতীয়া বানত ৰাজ্যখনৰ বাইছখন জিলাৰ এসত্তৰটা ৰাজহ খণ্ডৰ দুহেজাৰ ছয়শীখন গাঁৱৰ ন লাখতকৈ অধিক লোক ক্ষতিগ্ৰস্ত হৈছে বানৰ ফলত বিশজন আৰু ভূমিস্খলনৰ ফলত চৌবিছজন লোকে প্ৰাণ হেৰুৱাইছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত স্থাপন কৰা এশ চৌৰাল্লিছটা আশ্ৰয় শিবিৰত আঠাইছ হাজাৰতকৈ অধিক লোকে আশ্ৰয় লৈছে শেহতীয়া বানত বাসত্তৰ হাজাৰতকৈ অধিক হেক্টৰ কৃষিভূমি ক্ষতিগ্ৰস্ত হৈছে কৃষিভূমিৰ লগতে পশুধনৰো ব্যাপক ক্ষতি হয় লগতে এন ডি আৰ এফ আৰু এছ ডি আৰ এফৰ জোৱানসকলে বানত ক্ষতিগ্ৰস্ত অঞ্চলসমূহত উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে বাক্সা জিলাৰ হালবাৰী মহকুমাৰ অধীনৰ গোবৰ্ধনা খাৰিজা বিজনি চাফাকামাৰ চোণবাৰী বিষপানী খাগ্ৰাবাৰী এলেঙামাৰী নাৰায়ণগুৰি আদি ঠাই বেকী নৈ খহনীয়াই জটিল ৰূপ ধাৰণ কৰিছে গোৱালপাৰা জিলাৰ বান পৰিস্থিতি অপৰিৱৰ্তিত হৈ আছে আমাৰ সংবাদদাতাই জনোৱা মতে সাম্প্ৰতিক বানত জিলাখনৰ এশ একচল্লিছখন গাঁও বেয়াকৈ ক্ষতিগ্ৰস্ত হৈছে বালিজানা লখিমপুৰ মাটিয়া আৰু ৰংজুৰি ৰাজহক্ৰৰ অধীনৰ বিৰান্নব্বৈ হাজাৰতকৈ অধিক লোক বানৰ কবলত পৰিছে বালিজানা ৰাজচক্ৰৰ অধীনত স্থাপন কৰা তেৰটা আশ্ৰয় শিবিৰত এহেজাৰতকৈ অধিক লোকে আশ্ৰয় গ্ৰহণ কৰি আছে ধুবুৰী জিলাত ব্ৰহ্মপুত্ৰৰ লগতে ইয়াৰ উপনৈবোৰৰ পানী বিপদসীমাৰ ওপৰেদি বৈ থকাৰ পৰিপ্ৰেক্ষিতত প্ৰশাসনে সকলো ধৰণৰ যন্ত্ৰচালিত নাও হাত নাও আদিৰ চলাচলত তৎকালীনভাৱে বলবৎ হোৱাকৈ নিষেধাজ্ঞা আৰোপ কৰিছে দৰং জিলাত চাৰিটা ৰাজসক্ৰ এশ পঁচিছখন গাঁৱৰ প্ৰায় চৌৱন্ন হাজাৰ লোক ক্ষতিগ্ৰস্ত হোৱাৰ লগতে এহেজাৰ হেক্টৰ কৃষিভূমিবোৰ গৈছে নলবাৰী জিলাৰ সাতটা ৰাজহ চক্ৰ এইবাৰ বানত বেয়াকৈ ক্ষতিগ্ৰস্ত হৈছে জিলাখনত এই পৰ্যন্ত এশ সোতৰখন ৰাজহ গাঁৱৰ এক লাখতকৈও অধিক লোক বানত প্ৰভাৱিত হোৱাৰ লগতে সাতশ তেইছ হেক্টৰ কৃষিভূমি নষ্ট হৈছে নামনি মাজুলীৰ কৰতিপাৰ হাইস্কুলত স্থাপন কৰা বান সাহায্য শিবিৰত কালি এটি শিশু অনুকূল কক্ষ মুকলি কৰা হয় প্ৰাকৃতিক দুৰ্যোগৰ সময়ত শিশুসকলক ঘৰুৱা সুৰক্ষিত বাতাবৰণ উপলব্ধি উপলব্ধ কৰোৱাৰ উদ্দেশ্যে এই বিশেষ কক্ষ স্থাপন কৰা হৈছে আনহাতে বান সাহায্য শিবিৰবোৰত যাতে কভিড নাইণ্টিনৰ সংক্ৰমণ ৰোধ কৰিব পৰা যায় তাৰ বাবে জিলা প্ৰশাসনসমূহে মাস্ক ছেনিটাইজাৰ আদি যোগান ধৰাৰ লগতে আন সকলো প্ৰয়োজনীয় ব্যৱস্থা গ্ৰহণ কৰিছে ৰাজ্যখনৰ সাম্প্ৰতিক বানত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বৃহৎ অঞ্চল প্লাৱিত হৈছে আমাৰ সংবাদদাতাই জনোৱা মতে ৰাষ্ট্ৰীয় উদ্যানখনৰ এশ ছয়চল্লিছটা বন শিবিৰ জলমগ্ন হৈ পৰিছে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই জনোৱা মতে কঁহৰাৰ বিৰাল্লিছটা বাগৰি বনাঞ্চলৰ ছাব্বিছটা অগৰতলীৰ একত্ৰিছটা বুঢ়াপাহাৰৰ এঘাৰটা বোকাখাটৰ চাৰিটা আৰু বিশ্বনাথৰ ঊনৈছটা বন শিবিৰকে ধৰি ৰাষ্ট্ৰীয় উদ্যানখনৰ প্ৰায় সত্তৰ শতাংশ বনাঞ্চল পানীয়ে বুঢ়াই পেলাইছে বনাঞ্চলসমূহ জলমগ্ন হোৱাৰ ফলত একাংশ বন্যপ্ৰাণীৰ নিৰাপদ আশ্ৰয় সন্দৰ্ভত কাৰ্বি পাহাৰৰ দিশে ঢাপলি মেলাৰ বিপৰীতে একাংশ সাতত্ৰিছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ সমীপৰ আশ্ৰয় লৈছে ইতিমধ্যে বন্যপ্ৰাণী সুৰক্ষাৰ বাবে কলিয়াবৰ আৰু বোকাখাত মহকুমা প্ৰশাসনে এশ চৌৰাল্লিছ ধাৰা জাৰি কৰাৰ লগতে যান বাহনৰ গতিবিশেষ নিয়ন্ত্ৰণৰ উদ্দেশ্যে টাইম কাৰ্ডৰ ব্যৱস্থা কৰিছে আঠাইছ কিলোমিটাৰ দূৰত্ব অতিক্ৰম কৰিবলৈ বিৰাল্লিছ মিনিট সময়ত ধাৰ্য কৰা হৈছে ইফালে যোৱা সময়ছোৱাত ৰাষ্ট্ৰীয় ঘাইপথ অতিক্ৰম কৰিবলৈ চেষ্টা কৰা তিনিটা পশুৰ গাড়ীৰ চেপাত মৃত্যু হোৱাৰ লগতে দুটা গড়ৰ স্বাভাৱিক মৃত্যু ঘটিছে ৰাজ্যখনৰ সাম্প্ৰতিক বান পৰিস্থিতি জোৰা মৰাৰ বাবে ৰাজ্য চৰকাৰৰ ওচৰত পৰ্যাপ্ত পুঁজি আছে ইতিমধ্যে বিভিন্ন জিলাত বান ক্ষতিগ্ৰস্ত লোকসকলৰ সাহায্যকে ধৰি বিভিন্ন ক্ষেত্ৰত ব্যয় কৰাৰ বাবে ছয়চল্লিছ কোটি টকা মোকলাই দিয়া হৈছে আকাশবাণীৰ প্ৰতিৰোধ অনুষ্ঠানত অংশ লৈ অসম ৰাজ্যিক দুৰ্যোগ ব্যৱস্থাপনা প্ৰাধিকৰণৰ মুখ্য কাৰ্যবাহী বিষয়া এম এছ মণিমন্ননে এই কথা প্ৰকাশ কৰিছে তেওঁ কৈছে যে বান পৰিস্থিতিৰ লগতে গুৱাহাটী আৰু ইয়াৰ কাষৰীয়া অঞ্চলসমূহত ভূমিস্খলনৰ সমস্যাই গুৰুতৰ ৰূপ ধাৰণ কৰিছে তেওঁ কয় যে ভাৰতীয় ভূতাত্বিক জৰীপ চমুকৈ জি এছ আই আৰু আই আই টি গুৱাহাটী কাৰিকৰী বিশেষজ্ঞক লৈ গুৱাহাটীৰ ভূমিস্খলন প্ৰৱণ পাহাৰসমূহত জৰীপ চলোৱাৰ বাবে ইতিমধ্যে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে নিৰ্দেশ দিছে মুখ্যমন্ত্ৰীৰ নিৰ্দেশক্ৰমে এখন সমিতি গঠন কৰি এনে অঞ্চলসমূহ চিনাক্ত কৰাৰ লগতে জনসাধাৰণক সজাগ কৰাৰ বাবে প্ৰয়াস চলোৱা হ'ব বুলি তেওঁ প্ৰকাশ কৰে তেওঁ লগতে কয় যে বান ক্ষতিগ্ৰস্ত অঞ্চলসমূহত এন ডি আৰ এফ আৰু এছ ডি আৰ এফৰ এশ চৌৰান্নব্বৈ জন বিষয়া জোৱানে বাইছখন নাৱেৰে অভিযান অব্যাহত ৰাখিছে সাহায্য শিবিৰসমূহত সামাজিক ব্যৱধানৰ নীতি নিৰ্দেশনা কঠোৰভাৱে পালন কৰাৰ লগতে শিশু বয়োজ্যেষ্ঠ আৰু দিব্যাংগ তথা ৰোগাক্ৰান্ত লোকসকলৰ বাবে সুকীয়া ব্যৱস্থা কৰা হৈছে বুলি তেওঁ উল্লেখ কৰে তেওঁ কয় राज तो हाँ बाजार रिपोर्ट मत amar baishkon district affect hoye ache baishkon jila affect hoyeche aro 71 revenue circle affect hoyeche aro 2086 villages got affected 967000 manu mane affect hoyeche relief camp homokot 144 relief camp recover to choli ache including our relief distribution center pate asray loye ache mane 28769 manu kisuman reka tithe odna rescue operation choli ache as dear of the dear up amar 22 boat ei mohot 22 boats rescue oh नामीस वन सो 194 पर्सनल नाम हेरी

অনুষ্ঠানত অংশ লৈ গুৱাহাটীৰ আৰক্ষী আয়ুক্ত মুন্না প্ৰসাদ গুপ্তাই কৈছে যে কামৰূপ মহানগৰ জিলালৈ লকডাউনৰ সময়ছোৱাতো চিকিৎসাজনিত কাৰণত অন্য জিলাৰ পৰা ৰোগী আনিব পাৰিব কিন্তু তেওঁলোকে চিকিৎসা সংক্ৰান্তীয় নথি পত্ৰ লগত ৰাখিব লাগিব তেওঁ লকডাউনত ঘৰতে থাকি আৰক্ষী প্ৰশাসনক সহযোগ কৰিবলৈ গুৱাহাটীবাসীৰ প্ৰতি আহান জনাইছে তেওঁ কয় যিসকল লোকে ৰেল বা বিমানেৰে যাত্ৰা কৰিব গুৱাহাটীৰ পৰা তেওঁলোকে ৰেলৱে ষ্টেচন বা বিমান বন্দৰত যাব পাৰিব আৰু ইয়াৰ কাৰণে এছ টি চি এ বিভিন্ন জেগাৰ গুৱাহাটী বিভিন্ন নিৰ্দিষ্ট স্থানত বাছ চাৰ্ভিচৰো ব্যৱস্থা কৰিছে বা টিকেট তেখেতসকলে লগত ৰাখিলে তেখেতসকলৰ নিজা বাহন ৰৈও তেখেতসকলে ৰেলৱে ষ্টেচন বা এয়াৰপৰ্ট যাব পাৰিব ইয়াৰ বাহিৰেও গুৱাহাটীৰ কোনোবা লোক যদি গুৱাহাটীত চিকিৎসাৰ কাৰনে আহিব বিচাৰে তেওঁলোকে চিকিৎসাৰ কাৰণে আহিব পাৰিব তেখেতসকলে চিকিৎসাৰ সম্পৰ্কীয় কিবা কাগজ থাকিলে ৰেফাৰেল পেপাৰ থাকিলে সেইখিনি লগত ৰাখিলে মই ৰাইজক এইটোৱে আহ্বান জনাম যে কভিড নাইণ্টিন মহামাৰী ইয়াৰ পৰা সমাজখনক ৰাইজসকলে সজাগ হৈছে আৰু সজাগ হ'ব লাগিব আৰু লকডাউনটো সম্পূৰ্ণৰূপে মানি চলিব লাগে আৰু ৰাইজসকলৰ মেডিকেল ইমাৰ্জেঞ্চি নহয় তেতিয়া হলে ঘৰতে থাকিব লাগে গুৱাহাটীবাসী ৰাইজে সহযোগ কৰিছে আৰু মই ভৱিষ্যতো লকডাউনৰ পিৰিয়ডত ৰাইজে সহযোগ কৰি যাব বুলি মই কামনা কৰিছো আমালৈ এইমাত্ৰ অহা বাতৰি অনুযায়ী অসম মন্ত্ৰী পৰিষদে আত্মনিৰ্ভৰ অসম গঢ় দিয়াৰ উদ্দেশ্যে ৰাজ্যখনৰ ক্ষুদ্ৰ অতি ক্ষুদ্ৰ আৰু মজলীয়া উদ্যোগ স্থাপনৰ ক্ষেত্ৰত কেইবাতৰপীয়া অনুমতিৰ বাবে কৰিবলগীয়া আবেদন প্ৰক্ৰিয়া অন্ত পেলাই গুৰুত্বপূৰ্ণ এম এছ এম ই অধ্যাদেশত অনুমোদন জনাইছে সেই অনুযায়ী পৰৱৰ্তী তিনি বছৰ পৰ্যন্ত এনে উদ্যোগ স্থাপনৰ বাবে উদ্যমীসকলে কেইবাতৰপীয়া অনুমতি লোৱাৰ প্ৰয়োজন নাই ইয়াৰ লগতে মন্ত্ৰী পৰিষদে নতুন বিনিয়োগ নিয়োগ আৰু বাণিজ্য পথ সুগম কৰি ভাৰতৰ প্ৰথমটো আন্তঃৰাষ্ট্ৰীয় মাল্টি মডেল লজিষ্টিক হাব স্থাপনৰ বাবে যোগীঘোপা অশোক কাগজ কলৰ দুশ বিঘা মাটিৰ অনুমোদন দিছে ইয়াৰ উপৰি বিভিন্ন খণ্ডৰ উন্নয়নমূলক কাম কাজৰ বাবে নাবাৰ্ডৰ পৰা তিনিশ আঠত্ৰিছ কোটি আঠাইছ লাখ টকাৰ ঋণৰ প্ৰস্তাৱত অনুমোদন দিয়া হৈছে কৰনা ভাইৰাছৰ সংক্ৰমণৰ প্ৰতিকূল পৰিস্থিতিত দুখীয়া জনসাধাৰণক আৰ্থিক সকাহ দিয়াৰ উদ্দেশ্যে কেন্দ্ৰীয় চৰকাৰে ঘোষণা কৰা প্ৰধানমন্ত্ৰী গৰীব কল্যাণ যোজনাৰ বিশেষ পেকেজৰ অধীনত দ্বিতীয় কিস্তিৰ পুঁজি মুকলি কৰা হৈছে সেই অনুযায়ী পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ জৰিয়তে আঠ লাখ আঠচল্লিছ হাজাৰ ছশ বিৰাল্লিছগৰাকী হিতাধিকাৰীক পাঁচশ টকাকৈ বিশেষ অৰ্থ সাহ্য পোনপটীয়াকৈ তেওঁলোকৰ বেংক একাউণ্টত জমা দিয়া হৈছে উল্লেখযোগ্য যে এই সাহায্যৰ বাবে পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ অধীনত ৰূপায়ণ কৰি থকা ধ্বজাবাহী আঁচনি ৰাষ্ট্ৰীয় সামাজিক সাহায্য আঁচনিৰ অধীনত বৃদ্ধ বিধৱা আৰু বিশেষভাৱে সক্ষম লোকৰ বাবে থকা পেঞ্চন আঁচনিৰ হিতাধিকাৰীসকলক অন্তৰ্ভুক্ত কৰা হৈছে উল্লেখযোগ্য যে প্ৰতিগৰাকী হিতাধিকাৰীক এহেজাৰ টকাকৈ প্ৰদান কৰা এই সাহায্যৰ ধনৰ প্ৰথম কৃষ্টিৰ পাঁচশ টকাকৈ ইতিমধ্যে যোৱা এপ্ৰিল মাহত হিতাধিকাৰীসকলৰ বেংক একাউণ্টত পোনপটীয়াকৈ প্ৰদান কৰা হৈছিল আপোনালোকে বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা কোৱিড নাইণ্টিনৰ প্ৰতিৰোধ তথা পৰীক্ষাৰ বাবে ৰাজ্যজুৰি ব্যাপক সতৰ্কতামূলক ব্যৱস্থাৰ লগতে কামৰূপ মহানগৰ জিলাত লকডাউন অব্যাহত আছে গুৱাহাটীত লকডাউনৰ প্ৰতি জনসাধাৰণৰ ব্যাপক সঁহাৰি পৰিলক্ষিত হৈছে ইফালে স্বাস্থ্য বিভাগে গুৱাহাটী মহানগৰীৰ বাৰখন চিকিৎসালয়ৰ লগতে একত্ৰিশটা কোৱিড কেয়াৰ কেন্দ্ৰ চোৱাব সংগ্ৰহৰ বাবে মুকলি কৰিছে স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই টুইটাৰযোগে কোৱিডৰ কোনো লক্ষণ দেখিলে স্বেচ্ছাই এই কেন্দ্ৰসমূহত নিজৰ স্বাৱ পৰীক্ষা কৰিবলৈ জনসাধাৰণৰ প্ৰতি আহান জনাইছে ইফালে অসমত কোৱিড পৰীক্ষাৰ সংখ্যাই তিনি লাখ পঁচাশী হাজাৰ অতিক্ৰম কৰিছে গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পতালত সৰ্বাধিক প্ৰায় তেৱন্ন হাজাৰ আৰু যোৰহাট চিকিৎসা মহাবিদ্যালয় হাস্পতালত প্ৰায় একচল্লিছ হাজাৰ নমুনা পৰীক্ষা কৰা হৈছে ৰাজ্যৰ বিভিন্ন ঠাইত আজিও বহুত লোকৰ দেহত কোৱিড নাইণ্টিনৰ উপস্থিতি ধৰা পৰিছে কালি মাজনিশালৈকে ৰাজ্যখনত মুঠ আক্ৰান্তৰ সংখ্যা সাত হাজাৰ চাৰিশ বিৰান্নব্বৈ হৈছেগৈ পাঁচ হাজাৰ অষ্টাশীজন সুস্থ হৈ উঠাৰ বিপৰীতে দুহেজাৰ তিনিশ নব্বৈ জন চিকিৎসাধীন হৈছে অসমত এতিয়ালৈকে এঘাৰজন লোকৰ কোৱিড নাইণ্টিনত আক্ৰান্ত হৈ মৃত্যু হৈছে অসম আৰক্ষীৰ চৌৰাল্লিছজন বিষয়া আৰু জোৱান কোৱিড নাইণ্টিনত আক্ৰান্ত হৈছে ইফালে কৰোণা ভাইৰাছৰ সংক্ৰমণ প্ৰতিৰোধৰ বাবে ৰাজ্য চৰকাৰে কামৰূপ মহানগৰ জিলাত কালি সন্ধিয়া সাত বজাৰ পৰা চৈধ্য দিনৰ বাবে সৰ্বাম্মক লকডাউন কঠোৰভাৱে বলবৎ কৰিছে অৱশ্যে চিকিৎসাজনিত জৰুৰী অৱস্থা আৰু গুৱাহাটীৰ পৰা অথবা গুৱাহাটীলৈ ৰেল তথা বিমানৰ টিকট থকা ব্যক্তিক এই ক্ষেত্ৰত ৰিহাই দিয়া হৈছে আনহাতে লকডাউনৰ সময়ছোৱাত ৰেলযাত্ৰী আৰু বিমান যাত্ৰীসকলৰ সুবিধাৰ বাবে কামৰূপ মহানগৰ জিলাৰ এছ টি চি বাছ সেৱাসমূহ চহৰৰ বিভিন্ন পিক আপ পইণ্টৰ পৰা বিমান বন্দৰ তথা ৰেল ষ্টেচনলৈ অহা যোৱাৰ ব্যৱস্থা কৰা হৈছে সেই অনুসৰি দিছপুৰ থানা জালুকবাৰী থানা বৈশিষ্ট ফটাশীৰামবাৰী হাতীগাঁও গড়চুপ ভঙাগড় সাটগাঁও আৰু চানমাৰী থানা ফাঁচীবজাৰ আৰক্ষী চকী মালিগাঁও ওডালবাকৰা বিৰুবাৰী জোৰাবাট আই এছ বি টি আৰু পানীখাইটিত আৰক্ষী চকী পিক আপ পইণ্ট হিচাপে চিহ্নিত কৰা হৈছে ভাৰতত কোৱিড নাইণ্টিনত আক্ৰান্তৰ সংখ্যা পাঁচ লাখ আঠচল্লিছ হাজাৰ অতিক্ৰম কৰিছে যোৱা চৌবিছ ঘণ্টাত ভাৰতত প্ৰায় ঊনৈছ হাজাৰ লোক এই ৰোগত আক্ৰান্ত হোৱাৰ বিপৰীতে প্ৰায় বাৰ হাজাৰ লোক সুস্থ হৈ ঘৰলৈ উভতিছে ইয়াকে লৈ এই ৰোগত আক্ৰান্ত হৈ আৰোগ্য লাভ কৰা লোকৰ সংখ্যা প্ৰায় তিনি লাখ একৈশ হাজাৰ হৈছেগৈ দেশত এতিয়ালৈকে কোৱিড নাইণ্টিনত আক্ৰান্ত হৈ ষোল্ল হাজাৰ চাৰিশ পঁয়সত্তৰজন লোকৰ মৃত্যু হৈছে আনহাতে ৰাজ্যত পৰৱৰ্তী তিনি বছৰত এম এছ এম ই খণ্ডৰ উদ্যোগ স্থাপনৰ বাবে কেইবাটৰপীয়া অনুমতি লোৱাৰ প্ৰয়োজন নাই বুলি মন্ত্ৰী পৰিষদৰ সিদ্ধান্ত ৰাজ্যৰ বিদ্যালয়সমূহৰ শিক্ষাবৰ্ষ অহা বছৰৰ পৰা জানুৱাৰী ডিচেম্বৰৰ পৰিৱৰ্তে এপ্ৰিলৰ পৰা মাৰ্চ মাহলৈ নতুনকৈ নিৰ্ধাৰণ কৰাৰ প্ৰস্তাৱত মন্ত্ৰী পৰিষদৰ অনুমোদন ৰাজ্যৰ সামগ্ৰিক বান পৰিস্থিতি অপৰিৱৰ্তিত বাইছখন জিলাৰ প্ৰায় দহ লাখ লোক বানৰ কবলত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বৃহৎ অঞ্চল জলমগ্ন ৰাজ্যৰ বান পৰিস্থিতি জোৰা মৰাৰ বাবে জিলাসমূহলৈ ছয়চল্লিছ কোটি টকা মুকলি আৰু কোৱিড নাইণ্টিনৰ বিৰুদ্ধে প্ৰতিৰোধমূলক ব্যৱস্থা হিচাপে কামৰূপ মহানগৰ জিলাত লকডাউন অব্যাহত গুৱাহাটীত বাৰখন চিকিৎসালয় আৰু একত্ৰিছটা কভিড কেয়াৰ কেন্দ্ৰত নমুনা পৰীক্ষাৰ বাবে কৰণাৰ লক্ষণ থকা লোকক আগবাঢ়ি আহিবলৈ স্বাস্থ্যমন্ত্ৰীৰ আহ্বান আমাৰ আজিৰ সন্ধিয়াৰ আঞ্চলিক বাতৰি ইমানতে শেষ হ'ল